তো হেল্লো গাইস, তিনটা ফোন ফ্রি। এইবিলাক কি আকৌ? এইবিলাক গিফট নেকি? এটা দুটা তিনটা এটো তিনটা পাবো লগ। এটো তিনটা পাবো। ওকে ওকে ঠিক আছে। কি অফার আছে দেখে দিয়া। iPhone 14 Pro আজি কি ভিডিওৰ ষ্টাৰ্টিংতে অফাৰ নেকি? ষ্টাৰ্টিংতে অফাৰ আছে। কি কয়? ৰখি নাথাকো এইবিলাক। কি মডেল এটো? iPhone 14 Pro 128 নহয় 256GB 256GB কন্ডিশনটো দেখাই দিছো একবাৰ। তুমি দেখাই দিয়া কন্ডিশন গোটে বডি যদি দেখাই দিয়া। আজি ভিডিওৰ ষ্টাৰ্টিংতে অফাৰ লৈ আহিছে যেহেতু ইন্ডিপেন্ডেন্স ডে। বেটৰিটো চাও আৰু। ওকে বেটৰিটো দেখাই দিয়া। বেটৰিটো দেখাই দিয়া। টু টনে চাই দিছো বাৰু। ওকে টু টন অৰিজিনাল আছে। অৰিজিনাল ফোন টু টন। ওকে এটা সিঙ্গেল ডট নাই, এটা সিঙ্গেল স্ক্ৰেচ নাই। ওকে নেক্সট অৰিজিনাল আছে। নেক্সট বেটৰি হেলথ দেখাই দিয়া। বেটৰি হেলথ একদম 83 আছে। বেটৰি হেলথ আপোনালোকৰ 83 জেনুইন বেটৰি 256GB হয় 14 Pro। ঠিক আছে 75000 লগত 2 মান্থ ওয়ারেন্টি 2 মান্থৰ ওয়াৰেন্টিও পাব যিকোনো ইছ্যু হলে ৰিটাৰ্ণ। ওকে ইয়াৰ লগত গিফট কি দিছে কক? ইন্ডিপেন্ডেন্স ডে হিচাপত গিফট দি দিয়ক। পিস 2 পিস 3 পিস এটা হেডফোন পাব। কি হেডফোন খুলি দেখাব নেকি এবাৰ? খুলি দেখাইছো পিছত ওপেন কৰি দেখাম। ওকে নেক্সট মাজত চাই দিব এন্ড্ৰইডৰ লগতো ফ্ৰী আছে এইবিলাক। ওকে এইটো হৈ গ'ল তিনটা গিফট। আগৰ আৰু ঠিক আছে এটো পাব 2 মান্থ ওয়ারেন্টি। লগত পাব আৰু তিনিটা ফোন গিফট পাব। তিনিটা ফোন Redmi 6 এ। Redmi 6 এটো কি? এটো অল মডেল বুলি কব কিছু মানে বহুত কিবা পুৰণা ফোন। এটোৰ ওয়াৰেন্টি আছে? 1 বছৰ ওয়ারেন্টি। 1 বছৰ ওয়াৰেন্টি এটোৰ? এটোৰ 1 বছৰ ওয়ারেন্টি। চাও দেখাই দিয়ক। আৰু এটোৰ 1 বছৰ ওয়ারেন্টি। এটো 1 বছৰ ওয়ারেন্টি। এটো 1 বছৰ ওয়ারেন্টি। তাৰ মানে এটা ফোন কিনিলে তিনটা ফোন ফ্ৰী। ঠিক আছে আৰু কোনবাই কব নেদে নেকি? আইমি নাম্বাৰটো স্ক্ৰিনশ্বট মাৰি লওক। ওকে এই চাই লওক। আইমি নাম্বাৰ স্ক্ৰিনশ্বট মাৰি লওক। এটো যদি লয় তিনটা লগত ফ্ৰী পাব। এটো তিনটা ৰাখিব। চাৰ্জাৰ ক'ত? চাৰ্জাৰ দি দিম। চাৰ্জাৰ এইটা পিছমেন্ট হোৱা চাৰ্জাৰ লাগিব। চাৰ্জাৰ গিফট। ঠিক আছে এটা চাৰ্জাৰ গিফট দিম। ওকে কেবল দি দিব। তো ঠিক আছে আজিৰ ভিডিওটো চাইলে গমে পাইছে জবৰদস্ত হৈ আছে। জবৰদস্ত ভিডিও আহিব। হেকলকে চাই থাকৰ আগতে আমি এটা আপডেট দিও। আমাৰ যেহেতু লোকেশন জানে আমাৰ জালুকবাৰী দোকান হয়। জালুকবাৰী দোকান এটা সৰু শৰ্ট ভিডিও দিয়া আছে। সেইটো ভিডিওটো আপোনালোকে ফলো কৰি আহিব পাৰে। আৰু আমাৰ দোকানৰ লোকেশন গুগল মেপতো দিয়া আছে। গুগল মেপত চাৰ্চ কৰিলে হ'ল আহি যাব ডিজিটেল হাব এণ্ড আৰ মোবাইল ষ্ট'ৰ। একদম ইণ্ডিপেণ্ডেন্স ডে চেল লগাই দিছো। সো কালাৰ বিৰাট এভেইলেবল আছে চাই লওক। এইটো চাওক কি ধুনীয়া কালাৰ আহিছে চাব পাৰে। একদম প্ৰপাৰ একদম যিমান কালাৰ লাগে পাই যাব টেনচন নাই বিন্দাস। আৰু এইটো সব বেটাৰি হেলথ 2 টন এইবিলাক দেখাই দিছো। এইটো সব 2 টন একদম ওয়ার্কিং আছে। এটা আমাৰ প্ৰত্যেকটো ফোনতে 2 টন আছে। 2 টন নথকা ফোন নাই, টেনচন নাই। তাৰ পিছত এইটো বেটাৰি হেলথ দেখাই দিছো। এইটো চাব পাৰে 82% বেটাৰি হেলথ। এইটো কিমান আছে দেখাই দিয়া। এইটো 80 আছে বেটাৰি হেলথ একদম জেনুইন আছে। 12 মিনি ধুনীয়া চাৰ্জাৰ একদম কেটাগৰী ভাল। ঠিক আছে এইটো তুমি অফাৰত দি দিয়া। আৰু এটা কথা কৈ দিও যেহেতু এইবিলাক আমাৰ ভিউছে চাব পাৰে দাদা 80% অনলি বেটাৰি হেলথ বা 82 বেটাৰি হেলথ এইবিলাকৰ আমাৰ পৰা যোনবিলাক ফোন ল'ব আইফোন আপোনালোকে গ্যাৰান্টি থাকিব যে এইবিলাক কোনো বেটাৰি বুটছ নহয়, বুটছ কৰা নহয়। আমি বুটছ কৰা বেটাৰিৰ পৰা জানেই আপোনাৰ 90+ থাকিব 2 দিন চলাৰ পিছত আকৌ বেটাৰি ড্ৰপ হৈ যায়। সো এইবিলাক কমপ্লেইন নাপাব। 80 তলত নাই কিন্তু জেনুইন বেটাৰি লাগি আছে। সো আপোনালোকে ল'ব পাৰে। মানে ধুনীয়া বেটাৰি সাৰ্ভিসৰ ভাল পাব আৰু দুমাহ কৰি আপোনালোকে ওয়াৰেন্টি পাবই। যেহেতু যিকোনো ইস্যু হলে আমাক ৰিটাৰ্ণ কৰিব পাৰিব ফোন। সো এইটো অফাৰটো আমি দি দিও। এইটো 64GB। এইটো এটা 64GB আছে। এই 64GB আপোনালোকে পাই যাব অনলি 21500 12 মিনি। ওকে 21500 আৰু এবাৰ কৈ দিছো 12 মিনি 64GB অনলি 21500। ষ্টৰেজ বেছি লাগে 256GB ভেৰিয়েন্ট লৈ যাব অনলি 24500 256GB টেনচন নাই। ঠিক আছে এটা মই আৰু এটা অফাৰ দিলো আইফোন XR। ওকে চাই লওক ৰেড কালাৰ হয়, এটাও স্ক্ৰেচ নাই। কন্ডিশন চাব পাৰে। আমরা ট্ৰুটন দেখাই দি আছো। এই চাই লওক ট্ৰুটন। বেটাৰি হেলথটো দেখাই দিও। এইটো চাই লওক বেটাৰি হেলথ 100% বেটাৰি হেলথ আছে চাব পাৰে। সো এইটো আপোনালোকে পাই যাব XR 64GB অনলি 14000 পাই যাব। 14000 XR 64GB। ৰাহুল দেখাই দিয়া 12000 XR। ওকে তো আৰু পিছত চাও এইটো আইফোন 13 কন্ডিশন চাওক একদম এক্সিলেন্ট আছে। বেটাৰি হেলথটো দেখাই দি আছো 82 আছে একদম জেনুইন আছে। 2 মান্থ ওয়ারেন্টি পাব টেনশন অনলি লৈ যাব 33000 ত আইফোন 13 চাই লওক। এইটো ফোনে পাই যাব 33000 ত। আৰু বেলেগ বেলেগ ভেৰিয়েন্টও আছে, বেলেগ বেলেগ ক্যাটাগৰীৰো আছে। এইটো ফোন পাই যাব
আপোনাৰ 13 কিমান কৰা হ'ল অফাৰটো 33,500 লাগিলে আপুনি আইএমএ নম্বৰটো স্ক্ৰিনশ্বট মাৰি চাওক আপুনি দেখাই দিম ফোন বেছি দিন ষ্টক নাথাকে আগত আহে এটো স্ক্ৰিনশ্বট মাৰিব আৰু জলদি জলদি বুক কৰি থব আৰু যেটা আমাৰ বেলেগ আইফোন 13 আছে ৰেট বিলাকো বেলেগ হ'ব আইফোন লৈ না অফাৰ দি দিও আইফোন চাই লওক ৰেড কালাৰ আছে পিংক কালাৰো আছে আপোনাৰ গ্ৰীন কালাৰো আছে এটো আৰু এটো আপোনালোকে 1 বছৰ ওয়াৰেন্টি পাই যাব ঠিক আছে আইফোন 13 1 বছৰ ওয়াৰেন্টি 1 বছৰ ওয়াৰেন্টি আচ্ছা লগত কিবা গিফট পাবই আপোনালোকে আপুনি ঘৰত আহিব ইন্টাৰনেট আহিলে গিফট আছে এটা যিকোনো আপোনাৰ গিফট পাই যাব চাওক 88% বেটাৰি হেল আছে ৰেড কালাৰ আছে একদম ধুনিয়া জিলিকি আছে এটো এটা আছে চাই লওক পিংক কালাৰ এটো চাৰ্জ নাই আপোনালোকে 1 বছৰ ওয়াৰেন্টি থকা আইফোন 13 পাই যাব অনলি 38,500 ঠিক আছে 38,500 হয় আৰু উইথ গিফট আৰু আপোনালোকৰ 13 আছে চাই লওক এটো 2 মাহ ওয়াৰেন্টি থকা এটো চাই লওক কন্ডিশন এটো বেটাৰি হেলটো মই দেখাই দিছো এটো বেটাৰি হেল আহি যাব আপোনাৰ 84% বেটাৰি হেল আছে এটো চাই লওক টুটন চাই লওক এটো পাই যাব অনলি 36,500 ঠিক আছে যেহেতু আপোনালোক আইফোন 13 ত এটা অফাৰ দিয়া গৈছে এটো ফোনত স্ক্ৰিনশ্বট আপোনালোকে মাৰিছে আইএমএন নম্বৰ ঠিক আছে আইফোন 13 হৈ গ'ল নেক্সট ৰাহুলকে দেখাই দিয়া কি অফাৰ দিবা নেক্সট আছে আইফোন 14 13 ৰ দামত দি দিও নেকি এবাৰ দি দে ঠিক আছে আমি 13 ৰ দামত এক পিস 14 ৰ দিম 14 ৰ পাই যাব কন্ডিশন দেখাই দিয়া কন্ডিশন চাই লও ফার্স্ট টাইম বাকি বাদ দিও কন্ডিশন টুটন ওয়ার্কিং আছে টেনশন নাই বিন্দাস টুটন আছে এক্সেলেন্ট আছে ব্যাটারি হেলটো চাই দিছো ব্যাটারি হেল 84 আছে 84 ব্যাটারি হেল আইফোন 14 128GB ওকে 128GB ভেরিয়েন্ট অনলি লৈ যাও 38,500 13 ৰ দাম 13 ৰ দাম 14 লৈ যাও অনলি 14 তাৰিখ লৈ ওকে ঠিক আছে নেক্সট দেখা দিছো আৰু আইফোন 12 ওকে ব্যাটারি চাই দিছো ফার্স্ট টাইম টুটন তো আছে টেনশন নাই ব্যাটারি 84 জেনুইন টেনশন নাই 2 মান্থ ওয়ারেন্টি অনলি লৈ যাব 25,500 ৰ আইফোন 12 ওকে 64GB ওকে তার নেক্সট 11 লনা 11 অফার দিটা 11 উইথ বক্স উইদাউট বক্স চাইলো যদি অন আছে দুইটা এটো অন নাই বাৰু চার্জ নাই যদি চার্জ দেখাই দিয়া এটো অন আছে ঠিক আছে দি দিয়া এটো মই দেখাই দিও মই যিমান ফোন দেখিছে সবতে আপোনাৰ টুটন পাই যাব এটো চালক 81% বেটাৰি হেল আছে ব্ল্যাক কালার এটো চালক টুটন আইফোন 11 পাই যাব অনলি 19,500 ত ব্ল্যাক কালার পাই যাব আৰু যদি আপোনাৰ পার্পল কালার লৈ এটো চাই লওক এটো আপোনাৰ পাই যাব অনলি 20,500 ঠিক আছে আইফোন 11 অফাৰ হৈ গ'ল নেক্সট আৰু কি আছে দেখাই দিও চাওক 7 প্লাস চাব পাৰে 32GB আছে 128GB আছে 7 প্লাস আপোনালোকে স্টার্টিং পাই যাব 32GB 8,000 ত 128GB পাই যাব 8,500 ত 6s প্লাস আছে 6s প্লাস পাই যাব অনলি 6,500 ত আইফোন তো নেক্সট হ'ব আপোনালোকে 6s আৰু 6s পাই যাব অনলি 5,500 ৰ পৰা আৰু যদি 7 লয় 7 পাই যাব অনলি 6,000 ৰ পৰা পাই যাব তো নেক্সট আপোনালোকে দেখাই দিও নেক্সট আইফোন কি আছে আৰু দেখাবলৈ আৰু নাই ঠিক আছে বড় এখিনি আমি ধুনিয়া কৰি সাইড কৰি দিলো তো নেক্সট আপোনালোক ৰয়েজ অফাৰ পিক্সেল 6 চাব পাৰে চালক পিক্সেল 6 একদম অৰিজিনাল ডিসপ্লে পাই যাব পিক্সেল 6 এটো ডিসচার্জ হৈ আছে পিক্সেল 6 পাই যাব অনলি 16,000 পাই যাব পিক্সেল 6 আৰু 500 কমাই দিয়া আৰু 500 আৰু ডিসকাউন্ট ওকে 15,500 টকা মানে 15,500 ত পিক্সেল 6 পাই যাব ঠিক আছে নেক্সট আপোনালোক দেখাই দিও পোকো X2 চাব পাৰে তুমি জিলিকি আছে 6128 পোকো X2 6128 লৈ যাওক অনলি 6,500 আৰু পোকো X2 664 লৈ যাওক অনলি 6,000 লৈ যাওক ধামাকা অফাৰ দেন পোকো M3 Pro 5G অনলি 8,000 লৈ যাওক দেন আছে Redmi Note 10 Pro Note 10 Pro লৈ যাওক আপোনালোকে অনলি 7,500 নেক্সট আছে Note 10 Lite 6,000 4GB RAM দেন আছে 7i লৈ যাওক অনলি 6,000 কৰি লৈ যাওক 7i আৰু কমাই দিও নেকি আৰু কমাই দিয়া 500 কমাই দিও 500 নহয় 600 কমাই দিয়া 600 কমাই দিও ওকে 5,400 ত Realme 7i 4GB RAM দেন আছে Note 10 only 6,500 ত 6GB RAM Motorola 5G only 8,000 ত ঠিক আছে নেক্সট আপোনালোকে চাওক Redmi